ইতিমধ্যে আদিবাসী জনগোষ্ঠীৰ সাংবিধানিক অধিকাৰৰ পৰা আৰম্ভ কৰি জনগোষ্ঠীটোৰ সামগ্ৰিক উত্তৰণৰ কাৰণে বিগত সময়ত সম্পূৰ্ণ গণতান্ত্ৰিক পন্থাৰ পৰিপন্থী হস্ত্ৰ পন্থাৰে সংগ্ৰাম অব্যাহত ৰখা আটাইকেইটা বিদ্ৰোহী সংগঠন আলোচনাৰত অৱস্থাত চৰকাৰৰ লগত শান্তি আলোচনা প্ৰক্ৰিয়াত অব্যাহত ৰাখিছে। আৰু আটাইকেইটা বিদ্ৰোহী সংগঠনৰ মূল যিটো দাবী আছিলে যে অসমত থকা আদিবাসী লোকসকলক সংবিধানে প্ৰদান কৰা অনুসূচীকৰণৰ যিটো অধিকাৰ সেই অধিকাৰটো দিব লাগে। আপোনালোকে গম পায় দেশৰ সংবিধানে 1950 চনত চিডুল ট্ৰাইবছ অৰ্ডাৰ আৰু চিডুল কাষ্ট অৰ্ডাৰ দুখনকৈ চিডুলিঙৰ ক্ষেত্ৰত দুখনকৈ নিৰ্দেশ ইতিমধ্যে কাৰ্যকৰী কৰিবৰ কাৰণে চৰকাৰসমূহক দিছিল। কিন্তু দুৰ্ভাগ্যজনকভাৱে অসমমূলকৰ দুয়োটা নিৰ্দেশ আজিলৈকে কাৰ্যকৰী কৰা হোৱা নাই। আৰু এই অনুসূচীকৰণৰ দাবীক লৈ সমগ্ৰ অসমত বিগত 1952 চনৰ পৰা ধাৰাবাহিকভাৱে গণতান্ত্ৰিকভাৱে বিভিন্ন দল সংগঠন আন্দোলন চলাই আহিছে। আৰু সেই আন্দোলনৰ অংশ হিচাপে আজি কিছু বছৰ আগত সম্পূৰ্ণ গণতান্ত্ৰিক ব্যৱস্থাটোৰ প্ৰতি অনাস্থা প্ৰকাশ কৰি জনগোষ্ঠীটোৰ একাংশ হোতাম শিক্ষিত যুৱক যুৱতীয়ে হাতত অস্ত্ৰ তুলি লৈ সাংবিধানিক অধিকাৰ সাব্যস্তৰ সংগ্ৰাম অব্যাহত ৰাখিছিল। মূলসূতিলৈ উভতি অহাৰ পাছত চৰকাৰে শান্তি আলোচনা প্ৰক্ৰিয়া অব্যাহত ৰাখিলে। আৰু বৰ্তমান আমি এটা কথা খুব ইতিবাচকভাৱে আমি দেখিবলৈ পাইছোঁ যে চৰকাৰখনে বিদ্ৰোহী সমস্যাটোৰ স্থায়ী সমাধান, কেডাৰসকলৰ সংস্থাপন আৰু আদিবাসী জনগোষ্ঠীৰ সামগ্ৰিক উত্তৰণৰ কাৰণে আৰু সুৰক্ষা আৰু নিৰাপত্তাৰ কাৰণে যিবিলাক দিশ আছে তাক খুব গভীৰভাৱে বিবেচনা কৰিছে। আৰু সৌহিদিনা গোঁসাইগাঁৱত অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই খুব ৰাজহুৱাভাৱে ঘোষণা কৰিছে অতি শীঘ্ৰেই আদিবাসী বিদ্ৰোহী সমস্যাৰ স্থায়ী সমাধান আৰু শান্তি আলোচনাৰ প্ৰক্ৰিয়াটো ত্বৰান্বিত কৰি শান্তি চুক্তি স্বাক্ষৰ কৰিব। আমি শান্তি চুক্তি স্বাক্ষৰ কৰাৰ বিষয়টো আজি অসমৰ আদিবাসী জনসমষ্টিক প্ৰতিনিধিত্ব কৰা আটাইকেইটা দল সংগঠনৰ বৌদ্ধিক মহলে খুব বিশদভাৱে আলোচনা কৰিছোঁ। শান্তি চুক্তিত থাকিব পৰা দাবী চনদসমূহ পুংখানুপুংখভাৱে আলোচনা হৈছে আৰু মূল সিদ্ধান্তটো হৈছে যে শান্তি চুক্তিৰ মূল যিটো বিষয় সেইটো হ'ল চিডুলিং। অৰ্থাৎ চৰকাৰে শান্তি চুক্তি প্ৰক্ৰিয়া সম্পন্ন কৰাৰ লগে লগে চিডুলিঙৰ যিটো ব্যৱস্থা সেইটো অসমত কাৰ্যকৰী কৰিব লাগে। আৰু চিডুলিঙৰ ব্যৱস্থা যিদিনাখনৰ অসমত আদিবাসীসকলৰ কাৰণে কাৰ্যকৰী হ'ব সেইদিনাই অসম অন্ততঃ এই যে অবৈধ বিদেশীৰ বিচৰণভূমি আৰু বিভিন্ন মত চৰকাৰে অবৈধ বিদেশীক ইয়াৰ পৰা বিতাৰণ কৰাৰ যিবিলাক প্ৰক্ৰিয়া লৈছে, যেতিয়া আদিবাসী লোকসকল সাংবিধানিকভাৱে ইয়াত চিডুলিঙৰ অধিকাৰ পাব নিশ্চিতভাৱে ইয়াত থকা এই বিদেশীৰ সমস্যাটো সমাধান হোৱাত বিশেষ অসুবিধা নহ'বগৈ। দ্বিতীয় কথাটো আজি এটা মূল বিষয়, এই বিষয়টো হৈছে জনগোষ্ঠীটো সামগ্ৰিক উত্তৰণ। কাৰণ আপুনি চাব যে অসমৰ আদিবাসী লোকসকল অন্যান্য জাতি জনগোষ্ঠীৰ তুলনাত বিভিন্ন ক্ষেত্ৰত বেকৱাৰ্ড হৈ আছে, পিছ পৰি আছে। এই যে আদাৰ্ছ কমিউনিটিৰ লগত আদাৰ্ছ ছচাইটিৰ লগত ইকুৱেল হৈ সমান আগবাঢ়ি যাবৰ কাৰণে চৰকাৰৰ ওচৰত বিভিন্ন দিশৰ ওপৰত আজি দাবী উত্থাপন কৰাৰ মানে আলোচনাও হৈছে। আৰু এই বিষয়বিলাকৰ ওপৰত ধৰক এডুকেশ্যনৰ ক্ষেত্ৰত ৰিজাৰ্ভেশ্যনৰ কথা আহিছে, নতুনকৈ ইউনিভাৰ্চিটি বনোৱাৰ কথা আহিছে, নতুনকৈ কলেজৰ কথা আহিছে, নাৰ্ছিং কলেজৰ কথা আহিছে। গতিকে আদিবাসী জনসমষ্টিটোক উত্তৰণ কৰাৰ ক্ষেত্ৰত চৰকাৰে কৰিব পৰাকৈ যিসমূহ কাম এণ্টায়াৰ ডেভেলপমেণ্টৰ কাৰণে আজি বিশেষভাৱে আলোচনা কৰা হৈছে। আৰু আপুনি অকণমান আগত সুধিছিল যে মজুৰিৰ যিটো বিষয়, কাৰণ আজি চাব যে মূল্যবৃদ্ধিয়ে সাংঘাতিকভাৱে মানুহক কুঙা কৰি পেলাইছে। বজাৰত প্ৰতিবিধ সামগ্ৰীৰ যিধৰণৰ আকাশলংঘী মূল্যবৃদ্ধি হৈছে, তুলনামূলকভাৱে চাহ শ্ৰমিক উপাৰ্জন কৰা তেওঁলোকৰ দৈনিক উপাৰ্জনে ফেৰ মাৰিব পৰাকৈ নাই। গতিকে মিনিমাম 205 ৰুপিজ টকাৰে আজিৰ বজাৰ ব্যৱস্থাত এগৰাকী মানুহ টিকি থকাটো সম্ভৱ নহয়। গতিকে বজাৰ ব্যৱস্থাটোৰ লগত প্ৰতিযোগিতাত আহিব পৰাকৈ ন্যূনতম মজুৰি আইনে দিব পৰা যিটো মেক্সিমাম উপাৰ্জন এজন পৰিশ্ৰম কৰা দৈনিক মজুৰি মজদুৰক তেনেকৈ পাৰিশ্ৰমিক দিব পৰা যায় সেই আইনটো আমি কাৰ্যকৰী কৰিব বিচাৰিছোঁ। আমি এইটো নকওঁ যে মিনিমাম ৱেজ এক্টে মিনিমাম ইমান টকা কৈছে বুলি, মিনিমাম ৱেজ সময়ে সময়ে সলনি হৈ থাকে বজাৰ ব্যৱস্থাটোৰ লগত কম্পেয়াৰ কৰি পেলাই। গতিকে চাহ শ্ৰমিকৰ মজুৰিৰ ক্ষেত্ৰটোত আমি যি আইন আছে সেই আইনটো প্ৰযোজ্য কৰিবলৈ কৈছোঁ। আৰু চৰকাৰ এখনৰ দায়িত্ব আৰু কৰ্তব্য হ'ল আইনসমূহ প্ৰণয়ন প্ৰযোজ্য কৰা কাৰ্যকৰীৰ দায়িত্বটো চৰকাৰখনৰ। চৰকাৰে মিনিমাম ৱেজ এক্ট যেতিয়াই লাগু কৰি দিব চাহ শ্ৰমিকসকলে ন্যায়সংগতভাৱে দৈনিক পাৰিশ্ৰমিক পাবৰ কাৰণে সক্ষম হ'বগৈ। আজি যি প্ৰতিনিধি আহিছিল সেয়া বিভিন্ন সংগঠনৰ প্ৰায় 30টা সংগঠন আদিবাসী সংগঠন আৰু ইতিমধ্যে 5টাকৈ আদিবাসী যুদ্ধবিৰতি গোটেই যি দাবী উত্থাপন কৰিছে মূল দাবী জনজাতিকৰণ দাবী সেই দাবীৰ ভিত্তিত পুংখানুপুংখভাৱে আলোচনা হয় আৰু অন্যান্য আনুষংগিক দাবীও জনগোষ্ঠীটিৰ যি দাবী আছে সেই অন্যান্য দাবীসমূহ আজি বিশদভাৱে আলোচনা কৰা হয়। আৰু এই চৰকাৰৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই যিহেতুকে কেইদিনমানৰ আগত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মুকলিভাৱে ঘোষণা কৰিছে যুদ্ধবিৰতি আদিবাসী সহস্ৰ সংগঠনসমূহৰ লগত আলোচনাত বহিব,
তো তেওর প্রতি আমি খদা তেও যে আহ্বান জানাইছি আহ্বান প্রতি হৰি জনে আজি সদনে আমি মানে আলোচনাত বহাত একমত হৈছো আৰু আমাৰ প্ৰথম দাবীটো হৈছে জনজাতিকৰণ আৰু হে জনজাতিকৰণৰ ওপৰত দাবী ভিত্তিতে আমি আলোচনাত বহিম আৰু ইতিমধ্যে আমাৰ যুদ্ধবিৰতি গোটৰ সকলো সংগঠন আজি এক কিছু যদি বিসংগতি আছে সকলো এক লগ হৈছে আৰু আগন্তুক দিনত একেলগে আগবাঢ়ি যোৱাৰ প্ৰয়াস কৰা হৈছে আৰু আদিবাসী যি শান্তি চুক্তি হ'ব সেই চুক্তি যে অসমৰ অন্যান্য জনগোষ্ঠীৰ কোনো খোট নোহোৱাকৈ কোনো চেকা নলগাকৈ বা কাৰো আঘাত আৱেগ অনুভূতি আঘাত নহনাকৈ সেই চুক্তি সম্পন্ন হ'ব আৰু আমি অসমখনত সকলো জনগোষ্ঠীৰ লগত বসবাস কৰি আমি আমাৰ দাবীবিলাক সাব্যস্ত কৰি আগুৱাই যাম আৰু অতি শীঘ্ৰে আলোচনা বহিম তাৰ বাবে এক সমন্বয়ৰক্ষী সমিতি এটা বনাই দিয়া হৈছে আৰু সমন্বয়ৰক্ষী সমিতিয়ে ইতিমধ্যে গভৰ্ণমেণ্টৰ লগত তথা চৰকাৰৰ লগত আলোচনাত যোগাযোগ কৰিব ইতিমধ্যে কিছুমান নেতা বা তথা মুখ্যমন্ত্ৰীৰ ওপৰত মানে এটা নিৰ্ভৰ কৰে আমি দেখিছোঁ মানে অতি বিশ্বক্ষণ মানে এই হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু তেওঁ যুদ্ধংদেহী মনোভাৱে যিবিলাক কাম কৰিব লৈছে আমি আশা ৰাখিছোঁ যদি তেওঁ যদি ইতিমধ্যে চাহ বাগিচাৰ চাহ শ্ৰমিকৰ প্ৰতি দেৱব্ৰত শৰ্মাৰ সৈতে আকৌ ছেকেণ্ড দেৱব্ৰত শৰ্মা এই জাতজন জনগোষ্ঠীৰ প্ৰতি তেওঁ মানে সহানুভূতিশীল ব্যক্তি হয় নিশ্চয় তেওঁ কৰিব বুলি আমি আশা ৰাখিছোঁ।